আঘোণৰ পথাৰত কৃষকৰ ভীষণ ব্যস্ততা। ৰাজনীতিৰ পথাৰেৰে এইবাৰ ধাননি পথাৰত নামিল এগৰাকী কংগ্ৰেছ নেত্ৰী। আঘোণৰ পথাৰত বিহু নাম গাই ৰবাব টেঙাৰ জুতি লৈ নষ্টালজিক হৈ পৰা কোন এগৰাকী নেত্ৰী? গোলাঘাটৰ খুমটাইৰ পথাৰত হাতত কাঁচি লৈ কংগ্ৰেছ নেত্ৰী বিস্মিতা গগৈ। খুমটাইৰ কচুপথাৰত দাৱনীৰ ৰূপত দেখা গ'ল প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈক। ৰাজনীতিৰ পথাৰত সততে দেখি অহা বিস্মিতা গগৈক হাতত কাঁচি মুখত বিহু নামেৰে এনে এক মধুৰ পৰিৱেশত দেখা গ'ল ধাননি পথাৰত। বেছি জোৰ দিব নালাগে, অকণমান জোৰে হৈ যাব। খুমটাইৰ কচুপথাৰত বহুকেইগৰাকী দাৱনীৰ সৈতে ধানদাই নষ্টালজিক হৈ পৰিল প্ৰাক্তন মন্ত্ৰীগৰাকী। ধান দোৱাৰ মাজতে কলপাতত ৰবাব টেঙাৰ জুতি লৈ বিহু নাম গাই আনন্দ ফূৰ্তি কৰিলে নেত্ৰীগৰাকীয়ে। সৰুকালত দেউতাকৰ লগত পথাৰলৈ গৈ লেচেৰি বুটলাৰ স্মৃতিও ৰোমন্থন কৰিলে বিস্মিতাই। মুঠতে ৰাজ্যত বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগেই এইদৰে সাধাৰণ ৰাইজক আকৰ্ষণ কৰিবলৈ বিভিন্ন কাৰ্যপন্থা হাতত লৈছে নেত্ৰীগৰাকীয়ে। খুবেই ভাল লাগিছে, একেবাৰে শৈশৱলৈ গুচি যোৱা নিচিনা লাগিছে। যে যিদিনা যিটো সময়ত মই দেউতাৰ লগত খেতিপথাৰলৈ গৈছিলোঁ, দেউতাই খেতিপথাৰলৈ যায়, বিৰিয়া লৈ যায়, দাৱনীসকলে ধান দায় আৰু আমি দেউতাৰ লগত যাওঁ। দেউতাই বিৰিয়াৰে মুঠিবিলাক লৈ আহে, ডাঙৰিবিলাক ঘৰলৈ লৈ আহে আৰু আমি সৰু সৰু ল'ৰা ছোৱালীবিলাক, আমাৰ যিমানবিলাক সৰু সৰু ল'ৰা ছোৱালী লগৰ বন্ধু আছিলে সকলোৱে আমি লেচেৰি বুটলোঁ। এই লেচেৰি বুটলাৰ দিনবিলাকলৈ মনত পৰিছে। অৱশ্যে মই মাজে মাজে পথাৰলৈ আহোঁ। আজি দিগন্ত বাইলুঙে মোক নিমন্ত্ৰণ কৰাৰ কাৰণে যে আজি আমাৰ খেতি চপাবলৈ আৰম্ভ কৰিছোঁ, কেইবাগৰাকীও ৰোৱনী আমাৰ দাৱনী আহিব, গতিকে আপুনি যদি সময় পায় অকণমান আহিব। গতিকে মই আহিলোঁ, খুবেই ভাল লাগিছে। এটা সুন্দৰ পৰিৱেশ, একেবাৰে 30-40 বছৰ আগলৈ ঘূৰি যোৱা নিচিনা লাগিছে। যিটো সময়ত একেবাৰে আমি দেউতাৰ লগত গৈছিলোঁ, একেই পৰিৱেশ পৰিস্থিতি আছে। য'ত আমি সেইটো সময়ত ৰবাব টেঙা খাইছিলোঁ, এতিয়াও সেই একে। আজি আমাৰ দাৱনীসকলে পথাৰলৈ আহোঁতে ঘৰৰ পৰা এটা ৰবাব টেঙা লৈ আহে, বীজ জলকীয়া এটা, কণজলকীয়া এটা লৈ আহে, লগতে দুখিলামান কলপাতো লৈ আহে, যাতে ইয়াত একেবাৰে মুটুকা মাৰি জলকীয়াটো খাই ৰবাব টেঙাৰ জুতিটো ল'ব পাৰে। সেই পৰিৱেশ এতিয়াও একেই আছে। আজি 30-40 বছৰ, 50 বছৰ আগত যেনেকুৱা পৰিৱেশ এতিয়াও সেই একেই আছে। গতিকে এই পৰম্পৰাটো আমাৰ অসমীয়া চহা জীৱনত সদায় আছে আৰু ভৱিষ্যতেও থাকি যাব। এটা সুন্দৰ পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে, আমাৰ দাৱনীসকলে কিমান আনন্দ ফূৰ্তিৰে হুনগুটি চুপাইছে। কাৰোবাৰ মুখত হয়তো ঝুমুৰ যদি ওলাইছে, কাৰোবাৰ মুখত বিয়া নাম ওলাইছে, কাৰোবাৰ মুখত বিহু নাম, মুঠতে গাব নাজানিলেও আনন্দ ফূৰ্তিৰে তেওঁলোকে নিজৰ কৰ্মত ব্যস্ত হৈছে। ভাগৰৰ মুখত মানে লেখ মানুহ চিনচাব নাই। গতিকে এটা খুব আনন্দৰ ফূৰ্তিৰ বতৰ, কাৰণ গোটেই বছৰটোৰ কাৰণে এই সোণগুটি চপাই ভঁৰালত থ'ব, বছৰটোলৈ পাকঘৰ চিন্তাটো নাইকিয়া হৈ থাকিব। একেবাৰে সুকীয়া, কাৰণ ডাইনিং টেবুলত বহি ৰবাব টেঙাৰ জুচ খোৱা, ৰবাব টেঙাৰ প্লেটত লৈ চামুচেদি খোৱা জুতিটো, আৰু পথাৰত কলপাতৰ ওপৰত জলকীয়া অকণমান মুটুকা মাৰি লৈ ভাঙি লৈ যিটো জুতি, ৰবাব টেঙাৰ জুতি, সেই জুতিয়ে কেতিয়াও সেই ডাইনিং টেবুলৰ জুতিটোৰ নিচিনা হ'বগৈ নোৱাৰে। গতিকে ইয়াত আমেজটোৱে বেলেগ, তাৰ জুতিয়ে বেলেগ। সেইটো যিটো জুতি ল'ব জানে, সেই ল'ব জনাসকলৰ মুখত চিৰস্থায়ী হৈ থাকি যায়।